কলিমাই। ছোৱালীজনীৰ গাৰ ৰং অমাৱস্যা। সেয়ে গাঁৱৰ মানুহে তাইক কলিমাই নামেৰেই মাতে। সেইদিনা ইখান কোণত কলা ডাৱৰ আছিল। কলিমাইৰ কলা গৰু দুটা পথাৰত এৰাল দিয়া আছে। সিহঁতৰ চিঞৰ শুনি কলিমায়ে নিজৰ জুপুৰিটোৰ পৰা লৰালৰিকৈ ওলাই আহিল। সেইদিনা তাই লহলহীয়া কজলা চুলিতাৰি বান্ধি লোৱা নাছিল। তাইৰ দেহবল্লৰীৰ হিল্লোলত চুলি কুচাই ফাগুনৰে বা বলে লিহিৰি লিহিৰি বনতে গানটোলৈ মনত পেলাই দিয়ে। মূৰতো উৰণি লোৱা নাই। হয়তো মৰ্যাদা ৰক্ষাৰ কোনো সুযোগ নাছিল। তাই এবাৰ আকাশলৈ চালে। সেই মুহূৰ্তত তাইৰ চকু দুটা স্পষ্টকৈ দেখা গ'ল। তাইৰ চকু দুটা কলা হৰিণৰ দৰে। মইনাপৰীয়া পথাৰ নিৰ্জন। কলি ছোৱালীজনী ইমানেই সৰল যেন প্ৰকৃতিৰ স্বাভাৱিক উপহাৰ। প্ৰাকৃতিক সভ্যতাৰে লালিতা পালিতা। কলা ডাৱৰ, কলা ছোৱালী, তেওঁৰ কলা চুলিতাৰি। তাইৰ গৰু দুটা কলা, চকুৰ মণিটোও কলা। চকু দুটা মাত্ৰ অমাৱস্যা পোহৰত জিলিকি আছে। সকলো ৰূপ চকুত কেন্দ্ৰীভূত হৈ থাকে। তাই যেন এটা কলা ৰঙৰ কুহুম। মাটিৰ মানুহে হৃদয় চকুৰে নিজৰ ৰূপ দেখে। এক অনুভৱ।